ওয়েলকাম টু হক এডুকিয়ার ইউটিউব চ্যানেল লিচু মেথামেটিক্স ক্লাস সেভেন নিউ বুক যত ইংলিশ আর এসামিজ দুটা মিডিয়ামে ইনক্লুড করা আছে আজির ভিডিও সলভ করি মেথামেটিক্স ক্লাস সেভেন অর্থাৎ সপ্তম শ্রেণীর গণিতর চেপ্টার টু ফ্রেকশন এন্ড ডেসিমেলস অর্থাৎ ভগ্নাংশ দশমিক এক্সারসাইজ টু পয়েন্ট ওয়ানর কুয়েশন নাম্বার ফাইভ সিক্স আর সেভেন ত' আমি আজিৰ ভিডিঅ'ত ইংৰাজী আৰু অসমীয়া দুয়োটা মাধ্যমে ছ'লভ কৰিম ত' ইয়াৰ কুৱেশ্যন নম্বৰ ফাইভ ইংলিছ মিডিয়াম পাৰ্ট কুৱেশ্যন নম্বৰ ফাইভত কি কৈছে বিজিত হেজ স্পেণ্ট থ্ৰী বাই ফ'ৰ পাৰ্ট ইয়াতে প্ৰশ্নটো ভুল আছে এই ফ'ৰৰ ঠাইত ফাইভ হ'ব ৰাইট এছামিছ ছেকশ্যনটো চালে বুজি পাব ইয়াতে ফাইভ আছে বিজিত হেজ স্পেণ্ট থ্ৰী বাই ফাইভ পাৰ্ট অন পাৰ্চেচিং কপি এণ্ড পেন এণ্ড টু বাই ছেভেন পাৰ্ট ফৰ জেমেট্ৰি ইনষ্ট্ৰুমেণ্ট বক্স ফ্ৰম দ্য এমাউণ্ট অফ মানি হিজ মাদাৰ গেভ হিম এজ পকেট মানি এণ্ড কেপ্ট দ্য ৰেষ্ট ইন হেণ্ড ফাইণ্ড দ্য পাৰ্ট অফ মানি লেফ্ট উইথ বিজিত এণ্ড এৰেঞ্জ দ্য থ্ৰী পাৰ্টছ ইন ডিচেণ্ডিং অৰ্ডাৰ ত' প্ৰশ্নটো বুজি লৈছোঁ ভিজিতৰ মাকে কিবা এটা টকা দিছিল এমাউণ্ট এটা দিছিল যিটো আন্ন হৈ আছে সেই এমাউণ্টৰ পৰা থ্ৰী বাই ফাইভ পাৰ্ট অৰ্থাৎ পাঁচভাগৰ তিনিভাগ কি কৰিলে বহী আৰু কলম কিনিলে তাৰে সাতভাগৰ দুভাগ আকৌ কি কৰিলে জেওমেট্ৰি বক্স ইনষ্ট্ৰু জেমেট্ৰি বক্সৰ যিটো জেওমেট্ৰি ইনষ্ট্ৰুমেণ্ট বক্স কিনিলে আৰু বাকীখিনি লগত ৰাখিলে এতিয়া আমাক কৈছে যে লগত যিটো থাকিল সেই থকাখিনিৰ যিটো পাৰ্ট আছে বা অংশ আছে সেই অংশটো আমি উলিয়াব লাগে টকাটো নালাগে অংশটো উলিয়াব লাগে লগতে এই তিনিওটা অৰ্থাৎ বহী আৰু কলম কিনা পাৰ্ট থ্ৰী বাই ফাইভ টু বাই ছেভেন আৰু যিখিনি অংশ থাকি গ'ল সেই তিনিটা অংশ আমি ডিচেণ্ডিং অৰ্ডাৰত অৰ্থাৎ অধক্ৰমত সজাব লাগে তো আহক ছ'লভ কৰিছোঁ প্ৰথমতে লিখিছোঁ বিজিত স্পেণ্ট ফৰ কপি এণ্ড পেন কপি আৰু পেনৰ কাৰণে কিমানখিনি স্পেণ্ড কৰিছে থ্ৰী বাই ফাইভ পাৰ্ট ডাৰ ফল বিজিত স্পেণ্ট ফৰ জেমেট্ৰী ইনষ্ট্ৰুমেণ্ট বক্স ইকুৱেল জেমেট্ৰি ইনষ্ট্ৰুমেণ্টৰ কাৰণে কিমান টু বাই ছেভেন পাৰ্ট মানি লেফ্ট উইথ বিজিট এতিয়া ভিজিটৰ লগত টকা কিমান থাকিব ইকুৱেল এমাউণ্ট ধৰা হৈছে ওৱান কাৰণ যিকোনো এটা এমাউণ্ট আছে এমাউণ্ট আমাক যিহেতুকে উল্লেখ কৰা নাই তো আমি এটা এটা এমাউণ্ট বুলি ধৰি লৈছোঁ গতিকে ওৱান এমাউণ্ট ফুল মানে ওৱান মাইনাছ কৰিম যিখিনি খৰচ কৰিছে কিমান কৰিছে থ্ৰী বাই ফাইভ প্লাছ টু বাই ছেভেন পাৰ্ট তো আমি ব্ৰেকেটৰ ভিতৰৰ কামখিনি আগতে কৰি ল'ব লাগিব ওৱান মাইনাছ যেহেতুকে ফ্রেকশনসর মাজত প্লাস সিম্বল আছে গতি আমি এলসিএম উলিয়াব দুওটাই প্রাইম নাম্বার গতি ফাইভ আর সেভেন মাল্টিপ্লাই করলে সেইটাই এল সি এম হব ফাইভ সেভেন যা থার্টি ফাইভ রাইট তো এটা আমি কি লাগে প্ৰথমতে এই থ্রীর উপর লিখিব লাগে ইন টু এই ফাইভে থার্টি ফাইভক ডিভাইড করলে আমি কিমান পাম সেভেন পাম সেভেন বহু বহুয়ালো প্লাস ইজ থাকিল এই টু এজ ইজ থাকিল ইন টু এটা দিলাম সেভেনে দিয়ে আমি থার্টি ফাইভক ডিভাইড লাগিব এনসার কিমান পাম ফাইভ পাম ফাইভ ইয়াতে বহুয়ালো ওয়ান এজ ইজ থাকিল মাইনাস থ্রি সেভেন যাত টুয়েটি ওয়ান প্লাস টু ফাইভ যাত টেন থার্টি ফাইভ এজিট ইস থাকিল এতিয়া এইখিনি আমি ব্রেকটর ভিতরের বাইরের উলিয়াই দিম ওয়ান এজ ইট ইজ থাকিল মাইনাস এই দুটা প্লাস করলে কি হয় টুয়েন্টি ওয়ান প্লাস টেন থার্টি ওয়ান আর থার্টি ফাইভ এজ এজিট ইস থাক ব্রেকেরপা বাহিরে উলিয়াই দিলো এটি আকো আমি দুটা ফ্রেকশন পালো এই দুটার আকো আমি এলসিয়াম উলিয়াব লাগিব ইয়ার তলত মনে মনে এটা ওয়ান আছে আর থার্টি ফাইভ আছে ওয়ান আর থার্টি ফাইভের এলসিয়াম থার্টি ফাইভ তারপর আমি কি করবো এই ওয়ান এজ ইট ইজ লিখে লাগবে ইন টু ওয়ান এদ থার্টি ফাইভক ডিভাইড করলে আমি থার্টি ফাইভ পার্টি ফাইভ ইয়াতে বহুমা মাইনাস এজ ইট ইজ থাকিল এই থার্টি ওয়ান এজ ইজ থাকিল ইন টু এটা দিব থার্টি ফাইভেদি থার্টি ফাইভক ডিভাইড করে আমি কিমান পো ওয়ান পাওয়া ওয়ান ইয়াতে লিখিম ওলাইট তো এতিয়া ওয়ান আর থার্টি ফাইভ মাল্টিপ্লাই করলে থার্টি ফাইভ মাইনাস মাইনাস এজ ইট ইজ থার্টি ওয়ান ওয়ান কিমান হ'ব থাৰ্টি ওৱানেই হ'ব তলত থাৰ্টি ফাইভ এজিট ইছ এতিয়া থাৰ্টি ফাইভৰ পৰা থাৰ্টি ওৱান যদি আমি মাইনাছ কৰোঁ কিমান পাম থাৰ্টি ফাইভ পাম চৰি ফ'ৰ পাম আৰু থাৰ্টি ফাইভ এজিট ইজ থাকিল অ'লাইট ত' আমি অংশটো পালোঁ তিনিটা অংশ আমাৰ হৈ গ'ল এটা অংশ আছিল বহী আৰু কলম কিনা এটা অংশ আছিল জেঅ'মেট্ৰি ইনষ্ট্ৰুমেণ্ট আৰু বাকী অংশটো নিজৰ পকেটতে থাকি গ'ল তাৰ পকেটত এতিয়া এই তিনিটা ফ্ৰেকশ্যনক আমি কি কৰিব লাগে ডিচেণ্ডিং অৰ্ডাৰত সজাব লাগে অৰ্থাৎ অধক্ৰমত সজাব লাগে তো প্ৰথম অংশটো কিমান মনত ৰাখিব তিনিটা অংশ আছে প্ৰথম অংশটো আমি লিখিম থ্ৰী বাই ফাইভ এতিয়া কথা হ'ল যিহেতুকে অংশ তিনিটা তিনিটা ফ্ৰেকশ্যনছ কি কি পালোঁ দ্য থ্ৰী ফ্ৰেকশ্যনছ দা থ্ৰী ফ্ৰেকশ্যনছ আমি পালোঁ কি কি প্ৰথম আমাৰ কিমান দি আছে থ্ৰী বাই ফাইভ পাৰ্টছ কমা ছেকেণ্ড কিমান দিয়া আছে এইটো হ'ল বহী আৰু কলম কিনা জেমেট্ৰী বকচ কিনা আছে কিমান টু বাই চেভেন আৰু পকেটত থাকি গ'ল ফ'ৰ বাই থাৰ্টি ফাইভ এতিয়া আমি নাজানো কোনটো ডাঙৰ কোনটো সৰু কেনেকৈ ইয়াক আমি কি কৰিম অধক্ৰ ক্ৰমত সজাম আৰু অধ ক্ৰমত সজোৱাৰ কাৰণে তিনিওটাৰে ডেন'মিনেটৰছ একেই বনাব লাগিব অৰ্থাৎ লাইক ফ্ৰেকশ্যন বনাব লাগিব তাৰ বাবে এই তিনিওটাৰ আমি এলচিয়াম উলিয়াব লাগিব ফাইভ ছেভেন আৰু থাৰ্ট থার্টি ফাইভের এলসিয়াম আমি কিমান পাম দুটাকে আমি ইয়াক প্রথমে ফাইভ দি ডিভাইড করিম ফাইভ ওয়ান জা ফাইভ সেভেন এজ এজ ইট ইজ থাকবে ফাইভ সেভেন জা থার্টি ফাইভ এতে আমি ইয়াক ডিভাইড করবো সেভেন ডি ওয়ান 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 ফাইভ সেভেন জা থার্টি ফাইভ আমি থার্টি ফাইভ এলসিয়াম পাম অর্থাৎ তিনওটার ডেনোমিনেটর আমি থার্টি ফাইভ বনাম অল বনামাইট তো প্রথমতে ইয়াক লিখিম থ্রি বাই ফাইভ ইকুয়েল দিম দি প্লাই এই থ্রি বাই ফাইভ এজ ইট ইজ লিখিম লাইন এটা দিম ইন টু ইন টু থৈ দিওঁ ইকুৱেল থাৰ্টি ফাইভ তলত লিখিম আগতে অ' ৰাইট এতেকে এই ফাইভৰ লগত কি মাল্টিপ্লাই কৰিলে থাৰ্টি ফাইভ হ'ব সেইটো আমি ইয়াতে লিখিম ছেভেন ফাইভ ছেভেন যা ছেভেন তলত লিখিলে ওপৰতো লিখিব লাগিব এতিয়া থ্ৰী আৰু ছেভেন মাল্টিপ্লাই কৰিলে টুৱেণ্টি ওৱান অ' ৰাইট এতেকৈ টু বাই ছেভেন ইকুৱেল টু বাই ছেভেন লিখিম আৰু এইটো এটা আঁচ দিম ইন টু ইনটো লিখি থ'ম ইকুৱেল এই ইয়াৰে লাষ্টত থাৰ্টি ফাইভটো আমি আগতে লিখিম অঁ ৰাইট এতেকে ছেভেনৰ লগত কি মাল্টিপ্লাই কৰিলে থাৰ্টি ফাইভ হ'ব আমি এইটো লিখিম ইয়াতে আৰু তলত ফাইভ লিখিলে ওপৰতো লিখিব লাগিব এতিয়া টু ফাইভ যে কিমান হ'ব টেন হ'ব হ'লাইট এতিয়া এই থাৰ্টি ফ'ৰ বাই থাৰ্টি ফাইভ লিখি ইকুৱেল দি আকৌ ফ'ৰ বাই থাৰ্টি ফাইভ ইন টু ইন টু ইকুৱেল দি এই তলত থাৰ্টি ফাইভটো আগত লিখিম এতিয়া থাৰ্টি ফাইভৰ লগত কি মাল্টিপ্লাই কৰিলে থাৰ্টি ফাইভ হ'ব ওৱান সেই ওৱান আমি তলতো লিখিম ওপৰতো লিখিম এতিয়া ফ'ৰ ওৱান যে কিমান ফ'ৰ এতিয়া চাওক তিনিওটাৰে তলত থাৰ্টি ফাইভ হৈছে থাৰ্টি ফাইভ হৈছে থাৰ্টি ফাইভ হৈছে এতিয়া আমি ইয়াক কি কৰিব পাৰোঁ যিটো যেতিয়া ডেনমিনেটৰছ ইকুৱেল থাকে তেতিয়া ওপৰৰ যিটো ডাঙৰ থাকে সেইটোৱে ডাঙৰ সেইমতে এতিয়া আৰু ওপৰত যিটো সৰু থাকে সেইটোৱে সৰু তো সেইমতে এতিয়া আমি অধ কৰ্মত বা ডিচেণ্ডিং অৰ্ডাৰত সজাব পাৰিম তো আমি ইয়াক কি কৰিলোঁ প্ৰথমতে কিমান আছে আটাইতকৈ ইয়াতে ডাঙৰ কোনটো আছে ওপৰত যিটো ডাঙৰ আছে টুৱেণ্টি ওৱান টেন আৰু ফ'ৰ টুৱেণ্টি ওৱান ডাঙৰ গতিকে টুৱেণ্টি ওৱান বাই থাৰ্টি ফাইভ ইজ গ্ৰেটাৰ দেন তাৰ তলত আছে টু টেন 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 বাই থাৰ্টি ফাইভ তার তলত সরু আছে কি ফোর বাই থার্টি ফাইভ এতে যেহেতুকে আমার আসল এই আমার আসল কি নহয় নহে এই অরিজিল ফ্রেকশন নয় ইয়াক আমি কনভার্ট করে লকুইভালেন্ট ফ্রেকশনটা আমি লোক এতে ইয়ার অরজি ভ্যালুত লিখিম লিখিম টুয়েন্টি ওয়ান বাই থার্টি ফাইভ কোরআরা ওলাইছে থ্রি বাই ফাইভরপা ইজ গ্রেটার দেন তার তলত কোন আছে টেন বাই থার্টি ফাইভ অর্থাৎ টু বাই সেভেপা আসে টেন বাই থার্টি ফাইভ আমি লিখিল ফোর বাই থার্টি ফাইভ করপি ফোর বাই থার্টি ফাইভরপা আসে গতকাল এই আমি কি করলাম অধক্রমত বা ডিসেন্ডিং অর্ডারত সজালো ও তো আমার কুয়েশন নাম্বার ফাইভ সলভ হয়ে গেল এইটু কুয়েশন এটি আমি সোলভ করিম কুয়েশন নাম্বার সিক্স ইয়ার কুয়েশন নাম্বার সিক্স কুয়েশন নম্বর সিক্স কি কইসেছে শ্যামলে রিটস ফাইভ হল থ্রি বাই ফোর আওয়ার্স এভরিডে আউট অফ ইট সুই স্পেন্ডস টু বাই ফাইভ পার্ট ইন স্টার্টিং ম্যাথামেটিক্স অ্যান্ড ইংলিশ ওয়ান বাই সিক্স পার্ট ইন সায়েন্স অ্যান্ড রেস্ট ইন ষ্টাৰ্ডিং আদাৰ ছাবজেক্ট ফাইণ্ড আউট হাৰ ডিফাৰেণ্ট ষ্টাডি টাইমছ এণ্ড এৰেঞ্জ দেম ইন এচেণ্ডিং অৰ্ডাৰ ত' প্ৰথমতে ট'টেল ষ্টাডি কৰে কিমান ফাইভ হ'ল থ্ৰী বাই ফ'ৰ আউট অফ হুইচ স্পেণ্ড ফ'ৰ মেথামেটিক্স ষ্টাডি কৰে কিমান টু বাই ফাইভ মেথামেটিক্স এণ্ড ইংলিছ আৰু ছাইন্স ষ্টাডি কৰে কিমান ওৱান বাই ছিক্স তাৰ ভিতৰতো বাকী টাইম বাছি যায় সেইটো আদাৰ ছাবজেক্ট ষ্টাডি কৰে তো আমি ইয়াক চ'ল্ভ কৰোঁ আহক চলিউচন ফেমেলি ৰিডছ এভৰি ডে' কিমান ফাইভ হ'ল থ্ৰী বাই ফ'ৰ আৱাৰ্চ শ্বি স্পেণ্ড ইন মেথামেটিক্স এণ্ড ইংলিছ কিমান টু বাই ফাইভ পাৰ্টছ লয় টু বাই ফাইভ পাৰ্টছ ইংলিছ আৰু মেথামেটিক্স ষ্টাডি কৰে চি স্পেণ্ড ছাইন্স ইকুৱেল কিমান এই টু ওৱান বাই ছিক্স পাৰ্ট ওৱান বাই ছিক্স পাৰ্টছ এণ্ড স্পেণ্ড আদাৰ ছাবজেক্ট কিমান এতিয়া আদাৰ ছাবজেক্টৰ বুলি ক'লে যে ট'টেল টাইমৰ পৰা এই দুটা যে ষ্টাডি কৰিলে এই দুটাক প্লাছ কৰি আমি মাইনাছ কৰিব লাগিব তা টোটেল টাইম কি ফাইভ হল থ্রি বাই তারপর আমি মাইনাস করিম এই দুটা যে দুটা ম্যাথস আর মেথ সাইন্স আর ম্যাথস ইংলিশ আর সাইন্স এই দুটার টাইমক আমি প্লাস করি ইয়ারপা মাইনাস করে দিম ও রাইট আমি কি লিখিল এক ফাইভ হল থ্রি বাই ফোর মাইনাস ম্যাথস ম্যাথস আর ইংলিশ প্লাস সাইন্স এই দুটা প্লাস করি মাইনাস করি দিলে যেটু হব আমার সেইটা থাকবে আদার সাবজেক্ট ও রাইট ইয়াক আমি করু কর প্ৰথমতে এটা কথা মনত ৰাখিব যেতিয়া ইয়াতে মিশ্ৰ ভগ্নাংশ বা মিক্সড ফ্ৰেকশ্যনছ থাকে মিক্সড ফ্ৰেকশ্যনক আমি কেলকুলেট কৰিব নোৱাৰোঁ যেতিয়ালৈকে ইয়াক ইমপ্ৰপাৰ ফ্ৰেকশ্যন নবনাওঁ অৰ্থাৎ অপ্ৰকৃত ভগ্নাংশ বনাই ল'ব লাগে কেনেকৈ বনায় নিশ্চয় জানো ফাইভ ফ'ৰ যাৰ টুৱেণ্টি প্লাছ থ্ৰী টুৱেণ্টি থ্ৰী হ'ব ওপৰত তলতেই ফাইভ ফ'ৰ এজ এটিছ থাকিব মাইনাছ এজ এটিছ থাকিল এই দুটাৰ এলচিয়াম হ'ব ফাইভ আৰু ছিক্সৰ এলচিয়াম কিমান থাৰ্টি ওপৰত টু আছে এই টু এজিট ইছ লিখিলোঁ ইন টু ফাইভ এডিত থাৰ্টিক ডিভাইড কৰিলে আমি ছিক্স পাওঁ ছিক্স লিখিম ইয়াতে প্লাছ এজিটিছ থাকিল ওপৰত ওৱান আছে ওৱান এজিট ইজ লিখিলোঁ ইন টু এই ছিক্স এ ডিত থাৰ্টিক ডিভাইড কৰিলে ফাইভ পাওঁ ফাইভ আমি ইয়াত লিখিম অ'ল ৰাইট তো এতিয়া টুৱেণ্টি থ্ৰী বাই ফ'ৰ এজিট ইছ থাকিল মাইনাছ টুৱেলভ ছিক্স টু যা টুৱেলভ প্লাছ ওৱান ফাইভ যা ফাইভ তলত থাৰ্টি এজিটিছ থাকিল তো এতিয়া আমি কি কৰিব লাগিব কেলকুলেশ্যনখিনি কৰোঁ টুৱেণ্টি থ্ৰী বাই ফ'ৰ এজিটিছ থাকিল মাইনাছ এজি টিছ থাকিল এই দুটা আমি প্লাছ কৰি টুৱেলভ প্লাছ ফাইভ ছেভেণ্টিন পাওঁ তলত থাৰ্টি এজিটিছ থাকিল এতিয়া কি আকৌ দুটা ফ্ৰেকশ্যনছ পালোঁ মাজত মাইনাছ চিম্বল আছে এতিয়া আকৌ আমি কি কৰিব লাগিব এলচিয়াম উলিয়াব লাগিব ফ'ৰ আৰু থাৰ্টিৰ এলচিয়াম কিমান পাম ছিক্সটি পাম ফ'ৰ আৰু থাৰ্টিৰ এলচিয়াম টু দি ডিভাইড কৰিলে টু আৰু ফিফটিন এটা আমি মাল্টিপ্লাই করবো টু টু জা ফোর ফোর ফাইভ ফিফটিন জা সিক্সটি হয়ে যাব রাইট তো সিক্সটি এতে প্রথম কাম হয়েছে আমার এই ফোরে উপর যে আছে টুয়েনটি থ্রি এজিট ইজ লিখিম ইন্টু এটা দিন ফোরে দি সিক্সটিক ডিভাইড করিম কি পাম ফিফটিন পাম ফিফটিন ইয়াতে লিখিম ও রাইট মাইনাস মাইনাস এজিট ইজ সেভেন্টিন লিখি ইন্টু লিখিম থার্টি দি সিক্সটিক ডিভাইড করলে যে এন্সার পাম ইয়াতে বহাম টু অল রাইট এতে আমি কেলকুলেশন খেয়ে করবো টুেন্টি থ্রি আর ফিফটিন মাল্টিপ্লাই করে সাব কি পাব থ্রি হান্ড্রেড ফোর্টি ফাইভ মাইনাস সেভেন্টিন টু জার থার্টি ফোর তলত এজ ইট ইজ থাকিল থ্রি হান্ড্রেড ফিফটিন ফর্টি ফাইভর থার্টি ফোর মাইনাস করলে আমি কি পাম থ্রি হান্ড্রেড ইলেভেন পাম ডিভাইডেড বাই কি সিক্সটি তো ইয়াতো আমার হয়তো কুয়েশনত কিনা এটা কে যে এন্সারখিনি আমি পার্টিং অর্ডারত লিখব লাগে গাকে আমি ইয়াতো তিনটা ফ্রেকশনস পালো তো ফ্র্যা দ্য ফ্র্যাকশনস আর দেয়ার ফোর দ্য ফ্রাকশনস আর আমি তিনটা ফ্র্যাকশনস পাইছো প্রথমতে মেথস আর ইংলিশপরা ফ্র্যাকশনসট হয়েছে টু বাই ফাইভ আর সায়েন্সপরা কিমান কি ওয়ান বাই সিক্স আর আমার আদার সাবজেক্টর আছে সেটা পালো আমি থ্রি হান্ড্রেড এলেভেন বাই সিক্সটি ওল রাইট এতে এই তিনটাক আমি কি করব লাগে এচেণ্ডিং অৰ্ডাৰত সজাব লাগে সৰুৰ পৰা ডাঙৰত তাৰ আগতে আমি নাজানো কোনটো ডাঙৰ কোনটো সৰু আমাৰ এই তিনিওটা ডেন'মিনেটৰ চি চিমিলাৰ বনাব লাগিব অৰ্থাৎ একে বনাব লাগিব লাইক ফ্ৰেকশ্যনছ বনাব লাগিব তাৰ বাবে আমি এই তিনিটাৰ এলচিয়াম ল'ব লাগিব ফাইভ ছিক্স আৰু ছিক্সটিৰ এলচিয়াম আমি ছিক্সটিয়ে পাম কাৰণ ফাইভে দিও ছিক্সটিক ডিভাইড কৰা যায় ছিক্সে দিও ছিক্স দিও ছিক্সটিক ডিভাইড কৰা যায় তেতিয়া আমাৰ কি হয় এনেকুৱা এটা কণ্ডিশ্যনত এই ডাঙৰটোৱে কি থাকে এলচিয়াম থাকে উলিয়াই ল'ব পাৰে ত' আমি প্ৰথমতে কি লিখিম এই টু বাই ফাইভ লিখিম ইকুৱেল লিখি পেলাই লাইন এটা দি টু বাই ফাইভ ইন টু ইন টু ইকুৱেল দি যিটো আমাৰ এলচিয়াম আছে এই এলচিয়ামটো আগত লিখিম ইয়াতে ছিক্সটি এতিয়া ফাইভেদি ছিক্সটিক ডিভাইড কৰিলে বা ফাইভৰ লগত কি মাল্টিপ্লাই কৰিলে ছিক্সটি হ'ব এইটো আমি ইয়াতে লিখিম ফাইভ টুৱেলভ যা টুৱেলভ তলত লিখিলে ওপৰতো লিখিব লাগিব এতিয়া টু আৰু টুৱেলভ মাল্টিপ্লাই কৰিলে টুৱেণ্টি ফ'ৰ নেক্সট কি আছে ওয়ান বাই সিক্স আছে এটাকে আমি ইকুয়াল দি ওয়ান বাই সিক্স আকৌ এবার লিখি ইন্টু ইন্টু আকৌ ইকুয়াল দি প্লাই এই সিক্সটি লিখিম তলত আর সিক্সর কি মাল্টিপ্লাই করলে সিক্সটি হবো এই আমি ইয়াতে মাল্টিপ্লাই করি সিক্স টেন যা সিক্সটি টেন তলত লিখিল ওপরও লিখব এটা ওপর দুটা মাল্টিপ্লাই করলে ওয়ান টেন যা টেন এটা নেক্সট আছে আমার থ্রি থ্রি হান্ড্রেড এলেভেন বাই সিক্সটি ইকুয়াল থ্রি হান্ড্রেড ইলেভেন বাই সিক্সটি লিখি লাইন এটা দি প্লাই ইন্টু ইন্টু দি প্লাই ইকুয়াল দি আকৌ লাইন এটা দি তলত সিক্সটি লিখিম লিখি পেলায় সিক্সটির কি মাল্টিপ্লাই করলে সিক্সটি হয় এই আমি ইয়াতে লিখে লিখি সিক্সটি ওয়ান যা সিক্সটি ওয়ান তলত লিখিলে ওপর হব এটা আমি তিনটা ফ্রেকশনস পালো তিনটা ফ্রেকশনসর তলত আমার সিক্সটি আছে সিক্সটি আছে সিক্সটি আছে এতিয়া আমি ইজিলি কোব পড়িম কোনো ডর কোন হোর যার ওপর তো ডর সেই ডর যার ওপর সরু এইটাই হোক থ্রি হান্ড্রেড ইলেভেন আটাইতক ডর তার ডেছে টুয়েনটি ফোর তারা আছে টেন রাইট তো আমি প্রথমে কি করিম ইয়াক এসেন্ডিং অর্ডার লিখিম সর ডাঙ আটাইতো কি আছে ইয়াতে টেন বাই সিক্সটি অর্থাৎ ইয়াতে টেন বাই সিক্সটি আছে আটাইতক সরু ইস লেস দেন টুয়েনটি ফোর বাই সিক্সটি তাতক ডর আছে টুয়েন্টি ফোর লিখিল গ্রেটার দেস দেন তাতক ডর আছে আটাইতক আছে থ্রি হান্ড্রেড ইলেভেন ডিভাইডেড বাই সিক্সটি এত কথা হল এই আমার ইকুৱেল ভেলু এইবোৰ ইকুৱেল ভেলু এতিয়া আমাৰ অৰিজিনেল ভেলু হ'ল এইবোৰ অৰিজিনেল ভেলুটোক আমি এৰেঞ্জ কৰিব লাগে টেন বাই ছিক্সটি ক'ৰ পৰা আহিছে টেন বাই ছিক্সটি আহিছে আমাৰ ওৱান বাই ছিক্সৰ পৰা গতিকে ইন প্লেচ অফ টেন বাই ছিক্সটি আমি কি লিখি লিখিম ওৱান বাই ছিক্স লিখিম ইজ লেছ দেন টু বাই টুৱেণ্টি ফ'ৰ বাই ছিক্সটি ক'ৰ পৰা আহিছে এইটো আহিছে আমাৰ এইটো টুৱেণ্টি ফ'ৰ বাই ছিক্সটি আহিছে টু বাই ফাইভৰ পৰা আমি টু বাই ফাইভ লিখিলোঁ ইজ লেছ দেন আটাইতকৈ ডাঙৰ যিটো আছে থ্ৰী হাণ্ড্ৰেড ইলেভেন বাই ছিক্সটি এইটো থ্ৰী হাণ্ড্ৰেড ইলেভেন বাই ছিক্সটিৰ সিক্সটিরপরে আহিছে ত আমি ইয়াতে কি কৰিলোঁ গোটেইখিনি গোটেখিনি ফ্রেকশনস অৰ্ডাৰত সজালোঁ অল ৰাইট এতিয়া আমি সলভ করম হোক কুশন নাম্বার সেভেন কুয়েশন নাম্বার সেভেন কি কৈছে ইন স্কুল কম্পিটিশ্যন অফ মডেল রিডিং উৎপল কমপ্লিটেড ফাইভ বাই ছিক্স পাৰ্ট অফ দ্য এলটেড পর্শন ইন থ্ৰী মিনিটছ এণ্ড ৰামান ৰুণজুন কমপ্লিটেড টেন বাই ইলেভেন পাৰ্ট অফ দ্য এলটেড পেজ ইন দ্য ছেইম টাইম হু ৰিড মোৰ ত' এটা কম্পিটিশ্যনত মডেল ৰিডিং কম্পিটিশ্যনত যিটো টাইম দিয়া আছিল থ্ৰী মিনিটছৰ ভিতৰত ফাইভ বাই ছিক্স পাৰ্ট উৎপলে ক্লিয়াৰ কৰিলে ৰিডিং কৰিলে আৰু ৰুণজুনে কৰিলে কিমান টেন বাই ইলেভেন পাৰ্ট ত' কোনে বেছি পঢ়িলে অঁ ৰাইট কোনে বেছি পেজ পঢ়িলে ত' ইয়াক আমি চল্ভ কৰিম ইন থ্ৰী মিনিটছ উৎপল কমপ্লিটেড ফাইভ বাই ছিক্স পাৰ্ট দুজনৰ টাইম চেম আছে থ্ৰী মিনিটতে উৎপলে কমপ্লিট কৰিলে ফাইভ বাই ছিক্স পাৰ্ট আৰু ইন থ্ৰী মিনিটছ ৰুণ জোন কমপ্লিটেড কিমান পাৰ্ট টেন বাই ইলেভেন পাৰ্টছ অঁ ৰাইট ত' এতিয়া কোনে বেছি কৰিলে কোনে কম কৰিলে আমি তেতিয়াহে বুজি পাম যেতিয়া এই ডেনমিনেটৰ দুটা ছেইম হ'ব আমি লাইক ফ্ৰেকশ্যনছ বনাব লাগে নিশ্চয় ইতিমধ্যে আমি বুজিয়ে পালোঁ কেনেকৈ বনাম যে প্ৰথমতে ফাইভ বাই ছিক্স আমি লিখিলোঁ ইকুৱেল ডি প্লাই এই ছিক্স আৰু ইলেভেনৰ ছিক্স আৰু ইলেভেনৰ এলচিয়ামটো উলিয়াব লাগিব এটা কথা মনত ৰাখিব দুটা সংখ্যাৰ ভিতৰত যদি এটা প্ৰাইম নাম্বাৰ থাকে তেনেহ'লে এই দুটা মাল্টিপ্লাই কৰিলেহে সেইটোৱে আমাৰ এলচিএম হৈ যায় ছিক্স ইলেভেন যে ছিক্সটি ছিক্স গতিকে আমাৰ ইলেভেন আমি এলচিয়াম টু ছিক্সটি ছিক্স পালোঁ ত' প্ৰথমতে ফাইভ বাই ছিক্স লিখি ইকুৱেল দি পেলাই ফাইভ বাই ছিক্স লিখিব এটা লাইন দিব ইন টু আৰু ইনটো দি থৈ দিব ৰাইট আৰু আকৌ ইকুৱেল এটা দি পেলাই এটা লাইন দিব আৰু এই যে ডেন'মিনেটৰ যে এল চি এম ছিক্সটি ছিক্স পালোঁ এই ছিক্সটি ছিক্সে ইয়াতে লিখিম এতিয়া এটা কাম কৰিম যে ছিক্সে দি ছিক্সটি ছিক্সক ডিভাইড কৰিব লাগিব নহ'লে ছিক্সত টেবুল পৰি লাগিব কেতিয়া ছিক্সটি ছিক্স হয় ত' ছিক্স ইলেভেন যা ছিক্সটি ছিক্স হয় আমি ইলেভেন তলত লিখিলে ওপৰতো লিখিব লাগিব এতিয়া ওপৰত দুটা কেলকুলেট কৰি ফাইভ ইলেভেন যা ফিফটি ফাইভ হ'ব অল ৰাইট এতিয়া নেক্সট আছে আমাৰ টেন বাই ইলেভেন ইকুৱেল আমি টেন বাই ইলেভেন লিখি এটা লাইন দি আকৌ ইকুৱেল তলত ছিক্সটি ছিক্স লিখি থ'ম এতিয়া এই ছিক্সটি ছিক্সক এই ইলেভেনৰ লগত কি মাল্টিপ্লাই কৰিলে ছিক্সটি ছিক্স হয় এইটো আমি লিখিব লাগিব ইলেভেনৰ লগত ছিক্স মাল্টিপ্লাই কৰিব লাগে ছিক্স তলত লিখিলে আমি ওপৰতো লিখিব লাগিব ইকুৱেল তলত ইলেভেন ছিক্স জে ছিক্সটি ছিক্স হ'ল ওপৰত টেন ছিক্স জে ছিক্সটি তো এতিয়া আমি ইতিমধ্যে বুজি পাম যে দুয়োটাৰে তলত যেতিয়া ছেইম হৈছে ওপৰত যিটো ডাঙৰ সেইটোৱে ডাঙৰ কিমান আছে ছিক্সটি আৰু ফিফটি ফাইভ গতিকে ছিক্সটি বাই ছিক্সটি ছিক্স ইজ গ্ৰেটাৰ দেন ফিফটি ফাইভ বাই ছিক্সটি ছিক্স তো এইখিনি যিটো আমি ভেলু লিখিছোঁ এইটো এক্সোৱেলি ইকুৱেল ভেলু আমি অৰিজিনেল ভেলু লিখিব লাগিব ছিক্সটি বাই ছিক্সটি ছিক্সৰ পৰা আহিছে টেন বাই ইলেভেনৰ পৰা এইটোৰ পৰা ইজ গ্ৰেটাৰ দেন ফাই ফিফটি ফাইভ বাই ছিক্সটি ছিক্সৰ পৰা আহিছে ফাইভ বাই ছিক্সটি ছিক্সৰ পৰা তো আমি অৰিজিনেল ভেলু ভেলুটো লিখিলোঁ এতিয়া এই অৰিজিনেল ভেলু যিটো ডাঙৰ হৈছে ডাঙৰ আছে এইটো কাৰ ভেলু এইটো হ'ল আমাৰ ৰুণজোনৰ পাৰ্ট গতিকে ৰুণজোনে বেছি পৰিছে যাৰ ফল ৰুণ জোন ৰেড মোৰ তো এইখিনিতে আমি কুৱেশ্যন নাম্বাৰ ফাইভ ছিক্স আৰু চেভেন ইংলিছ মিডিয়াম পাৰ্টটো ছ'লভ কৰিলোঁ এতিয়া হওক ছ'লভ কৰোঁ কুৱেশ্যন নাম্বাৰ ফাইভ ছিক্স আৰু চেভেন এছামিছ মেডিয়াম এইখিনিতে সৰু এইটো অনুৰোধ জনাব বিচাৰিছোঁ প্লিজ ভিডিঅ'টিত এটি লাইক কৰি আমাক উৎসাহিত কৰাৰ লগতে পৰৱৰ্তী ভিডিঅ'সমূহ নিয়মীয়াকৈ পাবলৈ যদি আপুনি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি আমাৰ লগত থাকক আহক ছ'লভ কৰিছোঁ নেক্সট ইয়াক কুৱেশ্যন নাম্বাৰ ফাইভ এছামিছ মেডিয়াম ইয়াতে কি কৈছে মাকে হাত খৰচৰ বাবে দিয়া টকাৰে বিজিতে থ্ৰী বাই ফাইভ অংশ বহী আৰু কলম কিনাত টু বাই ফাইভ অংশ জেমেটি বাকচ কিনাত আৰু বাকী অংশ জমা ৰাখিলে বিজিতৰ হাতত কিমান অংশ টকা জমা থাকিল উলিয়াই তিনিওটা অংশ অধক্ৰমত সজোৱা অৰ্থাৎ আমাক ইয়াত কি কৈছে যে বিজিতৰ মাকে এটা এমাউণ্ট টকাৰ এটা পৰিমাণ এটা দিছিলে আন হৈ আছে সেইটো যিকোনো এটা পৰিমাণ টকা হ'ল ৰাইট তাৰ পৰা থ্ৰী বাই ফাইভ অংশ বহী আৰু কলম কিনিলে টু বাই ছেভেন অংশ সি কিনিলে যে মেটি বাকচ কিনিলে বাকী অংশ তেওঁৰ হাতত জমা থাকিল এতিয়া কেজিটোৰ হাতত কিমান অংশ জমা থাকিল সেইটো উলিওৱাৰ পিছত এই তিনিওটা অংশ এইটো এইটো আৰু তেওঁৰ হাতত জমা থকা অংশটো উলিয়াৰ পিছত আমি সেই তিনিওটা ফ্ৰেকশ্যনকে বা অংশকে আমি অধক্ৰমত সজাব লাগে অৰ্থাৎ ডাঙৰৰ পৰা সৰুলৈকে সজাব লাগে তো আমি সমাধান কৰোঁ ইয়াক কেনেকৈ যে বিজিতে বহী আৰু কলম কিনাত খৰচ কৰিলে থ্ৰী বাই ফাইভ অংশ বিজিতে জেমেটি বাকচ কিনাত খৰচ কৰিলে টু বাই ছেভেন অংশ এতিয়া কেজিটোৰ হাতত জমা থকা টকাৰ অংশ হ'ব এটা এমাউণ্ট আছিল এটা পরিমাণ গতিকে গতি ওয়ান বলে ধরে মাইনাস অংশ খরচ করলে সেইটা প্লাস করে দিম তারপর খরচ করা অংশটা কি থ্রি বাই ফাইভ প্লাস টু বাই সেভেন এতেকে ব্রেকেটর ভিতরের কামখানি আমি আগতে লাগিব ওয়ান এজ ইট ইজ থাকিল মাইনাস ব্ৰেকেটৰ ভিতর দুটা ফ্র্যাকশন আছে বা ভগনাংশ আছে ভগ্নাংশর মাজত যোগ বা বিয়োগ থাকলে আমি বা আগ উলিয়াব লাগে তো ফাইভ আর সেভেন এলসিএম কি থার্টি ফাইভ উলিয়ালো এত আমি কি লিখিম যে উপর যত থ্রি এজিটিস থাকি ইন্টু এটা দিম ফাইভে দিয়ে এই থার্টি ফাইভক ডিভাইড করিম যুক্ত এন্সার হবো ইাতে লিখিম সেভেন ফাইভে দিয়ে থার্টি ফাইভক ডিভাইড করলে সেভেন হয় প্লাস এজিটিস থাকিল এই টু এজিটিস থাকি ইন টু এটা দিম সেভেন এদিকে থার্টি ফাইভক ডিভাইড করলে এঞ্চার পাম ফাইভ ফাইভ আমি ইয়াতে লিখিম ওয়ান মাইনাস ওপর ক্যালকুলেশন করো থ্রি সেভেন যা টুয়েটি ওয়ান প্লাস টু ফাইভ যা টেন ডিভাইডেড বাই থার্টি ফাইভ এজিটিস থাকিল এতেকে ওয়ান মাইনাস এই দুটা প্লাস করলে কিমান হব টুয়েন্টি ওয়ান প্লাস টেন থার্টি ওয়ান ডিভাইড বাই থার্টি ফাইভ আকৌ দুটা আমি ফ্র্যাকশন পালো এই যদিও ফ্র্যাকশন নহয় ইয়ার তলত এটা ওয়ান থাকিব আর এটা মাজত মাইনাস বা প্লাস থাকিলে আমি এলসিয়াম আকো লাগিব ওয়ান আর থার্টি ফাইভের এলসিয়াম থার্টি ফাইভ নিয়ম মতে আমি এই ওয়ান আগতে লিখিম ইন টু এই তলর ওয়ানে দিয়ে ইয়াক ডিভাইড করিম থার্টি ফাইভ পাম এই থার্টি ফাইভ ইয়াতে আমি লাগিব রাইট মাইনাস মাইনাস ইট ইজ থাকিল এই থার্টি ওয়ান ইট ইজ থাকিল ইন টু এই থার্টি ফাইভ যদি থার্টি ফাইভক ডিভাইড করে আমি ওয়ান পাঁ ওয়ান আমি ইতে লিখব হোলাইট এটা ক্যালকুশন করুন ওয়ান থার্টি ফাইভ যা থার্টি ফাইভ মাইনাস থার্টি ওয়ান ইন্টু ওয়ান ইকুয়াল কিমান থার্টি ওয়ানে থাকে এত থার্টি ফাইভর থার্টি ওয়ান মাইনাস করলে আমি কিমান কি ফোর পাঁচ ফোর বাই থার্টি ফাইভ হল আমার অংশ তো হাতত জমা থাকা এতে অংশ কেটা আমি ইয়াত একবার একবার লিখি ললে ভাল হব ইয়াতে লিখি পো অংশ কেটা পালো আমি বা অংশ কেটা হল কি কি আছে তিনিটা অংশ যে বহী আৰু কলম কিনাত আছিল থ্ৰী বাই ফাইভ কমা জেমেটি বাকচ কিনাৰটো কিমান আছিল টু বাই ছেভেন আছিল লগতে তেওঁৰ হাতত জমা থকা অংশটো কিমান ফ'ৰ বাই থাৰ্টি ফাইভ এতিয়া এই তিনিটা অংশক আমি ডিচেণ্ডিং অৰ্ডাৰ অৰ্থাৎ অধক্ৰমত সজাব লাগে ডাঙৰৰ পৰা সৰু কিন্তু এনেকুৱা ধৰণৰ ফ্ৰেকশ্যনছ আমি আনলাইক ফ্ৰেকশ্যনছ বুলি কয় তলৰবিলাক যেতিয়া বেলেগ বেলেগ থাকে তাক আনলাইক ফ্ৰেকশ্যন বুলি অপ্ৰ অসদৃশ ভগ্নাংশ বুলি কোৱা হয় এই অসদৃশ ভগ্নাংশ আমি সদৃশ ভগ্নাংশ বনাব লাগে অৰ্থাৎ ডেন'মিনেটৰ হৰবোৰ একে বনাব লাগে তো তাৰ কাৰণে এটা নিয়ম আছে নিশ্চয় আমি শিকিছোঁ আগতে যে আমাৰ ইয়াতে আছে কিমান থাৰ্টি ফাইভ এতিয়াকৈ দেখা যায় যে এই তিনিটা ফ্ৰেকশ্যনক আমি কি কৰিব লাগে অধক্ৰমত সজাব লাগে ডাঙৰৰ পৰা সৰু তো আমি নাজানো কোনটো ডাঙৰ কোনটো সৰু কাৰণ ইয়াতে আমাৰ অসদৃশ ভংশ আছে অৰ্থাৎ হৰবোৰ বেলেগ বেলেগ আছে ভগ্নাংশবোৰ সৰু ডাঙৰ আমি তেতিয়া গম পাম যেতিয়া তলৰ বা হৰ হৰৰ মান চেম থাকিব তেতিয়া ওপৰৰ ডা ওপৰৰ ডাঙৰটোৱে ডাঙৰ হৈ যায় হ'ল ৰাইট তো ইয়াতে যিহেতুকে অসদৃশ ভগ্নাংশ আছে আমি ক'ব নোৱাৰোঁ কোনটো ডাঙৰ কোনটো সৰু তাৰ বাবে আমি এই ভঙ্নাংশ কেইটাক সদৃশ বনাব লাগিব অৰ্থাৎ তলৰ গোটেইকেইটাক ছেইম বনাব লাগিব তাৰ বাবে আমি এই তিনিটাৰ এলচিয়াম উলিয়াব লাগিব বা লখাগো উলিয়াব লাগিব ফাইভ ছেভেন আৰু থাৰ্টি ফাইভৰ এলচিয়াম কিমান হ'ব ফাইভে দি আমি থাৰ্টি ফাইভকো হৰণ কৰিব পাৰোঁ ছেভেন দিও থাৰ্টি ফাইভক হৰণ কৰিব পাৰোঁ গতিকে এই ডাঙৰটোৱে হৈ যায় এলচিয়াম উলিয়ালে আমি থাৰ্টি ফাইভে পাম তো আমি এলচিয়াম এটা পাম থাৰ্টি ফাইভ অৰ্থাৎ তিনিওটাৰে ভেলু আমি কি লিখিব লাগিব থাৰ্টি ফাইভ মানে হৰ বনাব লাগিব ৰাইট তো দেখা যায় আমি কি লিখিম প্ৰথমতে থাৰ্টি ফাইভ বাই থ্ৰী বাই ফাইভ লিখিম টু বাই ছেভেন লিখিম আৰু ফ'ৰ বাই থাৰ্টি ফাইভ লিখিম এনেকৈ ইকুৱেল ডিপ্লাই এটা লাইন দিম এই থ্ৰী বাই ফাইভ এজ ইট ইজ লিখিম ইন টু ইন টু দিম ইকুৱেল দি প্লাই এইখিনি পাৰ্ট আগতে লিখিমেই থাৰ্টি ফাইভটো লিখিম তলৰটো আগত লিখিম এতিয়া ফাইভৰ লগত কি মাল্টিপ্লাই ক'লে থাৰ্টি ফাইভ হয় এইটো ইয়াতে ফাইভ ছেভেন যা থাৰ্টি ফাইভ হয় এতিয়া ছেভেন তলত লিখিলে ওপৰতো লিখিব লাগিব থ্ৰী ছেভেন যা কিমান টুৱেণ্টি ওৱান আমি লিখিলোঁ অ' ৰাইট এতিয়া আহক টু বাই ছেভেন ইকুৱেল আকৌ টু বাই ছেভেন লিখি লাইনটো অলপ লম্বাকৈ দি প্লাই আমি দুটা ইনটো দিম আকৌ ইফালে ইকুৱেল দি এই তলতো লিখিম আগত থাৰ্টি ফাইভ তিনিওটাৰে তলত আমি থাৰ্টি ফাইভ আগতে লিখি ল'ব পাৰোঁ অ' ৰাইট এতিয়া ছেভেনৰ লগত কি মাল্টিপ্লাই ক'লে থাৰ্টি ফাইভ হ'ব এইটো আমি ইয়াতে লিখিম ছেভেন ফাইভ যায় এতিয়া ফাইভ তলত লিখিলে ওপৰতো লিখিব লাগিব অল ৰাট এতিয়া টু ফাইভ যে কিমান হ'ব টেন হ'ব তলততো ছেভেন ফাইভ যে থাৰ্টি ফাইভ হৈয়ে আছে ইকুৱেল এই ইয়াতে আমাৰ ফ'ৰ বাই থাৰ্টি ফাইভ ইকুৱেল দি প্লাই আকৌ দীঘলীয়া লাইন এটা দি ফ'ৰ বাই থাৰ্টি ফাইভ এজ ইট ইজ ইন টু ইন টু দি প্লাই এই তলত থাৰ্টি ফাইভটো আগতে লিখিম এতিয়া থাৰ্টি ফাইভৰ লগত কি মাল্টিপ্লাই কৰিলে থাৰ্টি ফাইভ হ'ব এইটো হ'ব ওৱান থাৰ্টি ফাইভৰ লগত ওৱান মাল্টিপ্লাই কৰিলে থাৰ্টি ফাইভ হয় তলত ওৱান লিখিলে ওপৰতো ওৱান লিখিব লাগিব এতিয়া ওপৰত কিমান থাকিল ফ'ৰ ইনটো ওৱান ইকুৱেল ফ'ৰ থাকিল অল ৰাইট ত' এতিয়াকৈ আমি পালোঁ যে তিনিওটাৰ যেতিয়া ভেলু হৰ ছেইম হ'ব ৱা এই থাৰ্টি ফাইভ থাৰ্টি ফাইভ থাৰ্টি ফাইভ এইটো আমাৰ সদৃশ ভগ্নাশ হৈ গৈছে এতিয়া সদৃশ ভগ্নাশৰ ওপৰত যিটো ডাঙৰ থাকিব সেইটোৱে ডাঙৰ যাৰ ভেলু ওপৰতটো ডাঙৰ এতিয়া ওপৰত ডর কোন বেছি আটাইত টুয়েন্টি ওয়ান তো আমি বাই থার্টি ফাইভ লিখিল ইজ গ্রেটার দেন তারপি কোটা ডর হয়ে আছে থার্টি বাই টেন বাই থার্টি ফাইভ গতি টেন বাই ফাইভ ইজ কি ফোর বাই ফাইভ এই ভ্যালুটি যে আমি লিখিল এই আসল ইকুইভেলে সামতলিক ভ্যালু বা মান ত' আমাক অৰিজিনেল ভেলুটো লাগে অৰিজিনেল ভেলু টুৱেণ্টি ওৱান বাই থাৰ্টি ফাইভ ক'ৰ পৰা আহিছে থ্ৰী বাই ফাইভৰ পৰা তো আমি এইটো লিখিলোঁ ইজ গ্ৰেটাৰ দেন টেন বাই থাৰ্টি ফাইভ আহিছে ক'ৰ পৰা টু বাই ছেভেনৰ পৰা আমি টু বাই ছেভেন লিখিলোঁ ইজ গ্ৰেটাৰ দেন ফ'ৰ বাই থাৰ্টি ফাইভ ক'ৰ পৰা আহিছে ফ'ৰ বাই থাৰ্টি ফাইভৰ পৰা আহিছে তো এয়া আমি সজালোঁ অধক্ৰম তিনিওটা মানকে হ'লে ত' ফাইভ নম্বৰ আমি চ'ল্ভ কৰিলোঁ এতিয়া ছ'ল্ভ কৰা হওক কুৱেশ্যন নম্বৰ ছিক্স কুৱেশ্যন নম্বৰ ছিক্সত কি কৈছে শ্যমলীয়ে ঘৰত প্ৰতিদিনে ফাইভ হ'ল থ্ৰী বাই ফ'ৰ ঘণ্টাকৈ পৰে এইখিনি সময়ৰ টু বাই ফাইভ অংশ গণিত আৰু ইংৰাজীত ওৱান বাই ছিক্স অংশ বিজ্ঞানত আৰু বাকীখিনি সময় অন্যান্য বিষয়ত খৰচ কৰে তিনিওটা অংশ নিৰ্ণয় কৰি ঊৰ্ধক্ৰমত সজোৱা অৰ্থাৎ আমাক কৈছে যে শ্বেমলিয়ে ঘৰত ট'টেল ফাইভ হ'ল থ্ৰী বাই ফ'ৰ আৱাৰ্ছ বা ঘণ্টা পঢ়ে ডেইলি তাৰে টু বাই ফাইভ অংশ পৰে গণিত আৰু ইংৰাজী আৰু ওৱান বাই ছিক্স অংশ পৰে বিজ্ঞান আৰু বাকী যিখিনি অংশ থাকে সেইখিনি অংশ আন আন ছাবজেক্ট পৰে তো আমি কি কৰিব লাগে তিনিওটা অংশ এই আন আন ছাবজেক্টৰ অংশটো আমি উলিয়াই পেলাই তিনিওটাকৈ ঊৰ্ধক্ৰমত সজাব লাগে তো ঠিকে আগৰ দৰে কুৱেশ্যন আমাৰ ফাইভৰ দৰে আমি সমাধান কৰিম কেনেকৈ শ্যামলীয়া ঘৰত প্ৰতিদিনে মুঠ সময় পৰে ফাইভ হ'ল থ্ৰী বাই ফ'ৰ ঘণ্টা অ'ল ৰাইট তো ইয়াতে টাইমটো দি আছে এমাউণ্টটো দি আছে ইয়াৰ আগৰ অংকটোত আমাৰ এমাউণ্ট দিয়া নাছিল গতিকে আমি ওৱান বুলি ধৰি লৈছোঁ হ'ল ৰাইট ত' এতিয়া চাওক গণিত আৰু ইংৰাজী বিষয়ত খৰচ কৰে কিমান টু বাই ফাইভ অংশ এইটো বিজ্ঞান বিষয়ত খৰচ কৰে ওৱান বাই ছিক্স অংশ ওৱান বাই ছিক্স অংশ লিখিলোঁ গতিকে অন্যান্য বিষয়ত খৰচ কৰে ট'টেল টাইমৰ পৰা এই দুটাক প্লাছ কৰি বিয়োগ কৰি দিলে আমাৰ কি ওলাব যে কিমান টাইম অন্যান্য ছাবজেক্ট বিষয়ত খৰচ কৰে ৰাইট তো এইখিনি আমি ঠিক আগৰ দৰে ছ'লভ কৰিম ফাইভ হ'ল থ্ৰী বাই ফ'ৰ মাইনাছ টু বাই ফাইভ প্লাছ ওৱান বাই ছিক্স অৰ্থাৎ মুঠ পঢ়া সময়ৰ পৰা এই দুটা আমি প্লাছ কৰি বিয়োগ কৰি দিব লাগিব তো এই দুটা আমি প্লাছ কৰিলে কিমান পাওঁ টু বাই ফাইভ প্লাস ওয়ান বাই সিক্স এটা ফাইভ হল বাই এটা মিক্স বা মিশ্র ভগনাংশ মিশ্র ভগ্নাংশ আমি ক্যালকুলেশন করব নো ইয়াক অপ্রকৃত ভগ্নাংশ লো আগতে রূপান্তর করে লব লাগিব ফাইভ ফোর যা ওপর থাকিব এই তলত থাকিব রাইট মাইনাস ফাইভ এজ ইস এজ ইট থাকিল আমি থার্টি থার্টি পাম এতে টু এজ ইট ইজ থাকিল ইন টু এটা দিব লাগিব এই ফাইভে দি থার্টি হরণ করলে আমি সিক্স পাঁচ সিক্স ইয়াতে বহাম প্লাস এজ ইজ থাকিল ওয়ান এজ ইজ থাকিল ইন টু এটা দিব লাগিব সিক্স দি আমার থার্টি ডিভাইড করে যেন এন্সার পাম ইয়াতে বহাম সিক্স ফাইভ যা থার্টি ফাইভ অর্থাৎ ফাইভ এন্সার হো ইতে বহু বহাবো রাইট তো আমি কি করি এতে আক টুয়েন্টি থ্রি বাই ফোর মাইনাস এই ক্যালকুলেশন কিনে করে লো টু সিক্স যা টুয়েলভ প্লাস ওয়ান ফাইভ যা ফাইভ ডিভাইডেড বাই থার্টি এজ ইজ থাকিল এতিয়া কেৱি থ্ৰী বাই ফ'ৰে জিট ইজ থাকিল মাইনাছ এই দুটাক আমি প্লাছ কৰি পেলাই বাহিৰত উলিয়াই দিম এতিয়া ছেভেণ্টিন হ'ব ডিভাইডেড বাই থাৰ্টি এতিয়াকৈ আকৌ আমি দুটা ভগ্নাংশ পালোঁ আৰু সেই ভগ্নাংশৰ মাজত মাইনাছৰ চিম্বল হৈ আছে প্লাছ বা মাইনাছ থাকিলে দুটা ভগ্নাংশৰ মাজত আমি এলচিয়াম ল'ব লাগে আকৌ ফ'ৰ আৰু থাৰ্টিৰ এলচিয়াম কিমান পাম আমি ছিক্সটি পাম এলচিয়ামটো লৈ চাব লৈ ল'ব ফ'ৰ আৰু থাৰ্টিৰ এলচিয়াম কিমান পাম আমি টু দি হৰণ কৰিলে ইয়াত আমি টু পাওঁ ইয়াত আমি কিমান পাওঁ ফিফটিন পাওঁ তো টু টু দা ফৰ ফিফটিন কিমান ছিক্সটি হৈ যাব তো চি এম ললোঁ এটাকে আগৰ নিয়ম মতে টুৱেণ্টি থ্ৰী আমি এজ ইট ইজ ইন টু এটা দিম এই ফোরে দি সিক্সটিক হৰণ কৰিলে বা ডিভাইড কৰিলে আমি ফিফটিন পাম ফিফটিন ইয়াতে বহুৱাম মাইনাস মাইনাস এজ ইট ইজ থাকিব সেভেন্টিন এজ ইজ থাকি ইন্টু এটা লিখিম থাৰ্টি দি থাৰ্টি দি আমি ছিক্সটিক ডিভাইড কৰিলে টু পাওঁ টু ইয়াতে বহুৱাম এতিয়া কি কেলকুলেশ্যনখিনি কৰোঁ টুৱেণ্টি থ্ৰী আৰু ফিফটিন মাল্টিপ্লাই কৰিলে থ্ৰী থ্ৰী হাণ্ড্ৰেড ফৰ্টি ফাইভ পাম মাইনাছ 17 আর টু মাল্টিপ্লাই করলে থার্টি ফোর পাম ডিভাইডেড বাই সিক্সটি জিটিস থাকিল এতে থ্রি হান্ড্রেড ফোর্টি ফাইভর থার্টি মাইনাস করলে থ্রি হয় ডিভাইডেড বাই তো আমি অন্যান্য সাবজেক্ট পড়া সময়খিনি পাল এতেকে অংশ আমি একবারে লিখি লোক সরু ডাঙর কথাটা আহব অংশ তিনটা কি কি আছে প্রথম অংশ হয়েছে টু বাই ফাইভ সেকেন্ড অংশটা হয়েছে আমার কিমান বাই ওৱান বাই ছিক্স এতিয়া থাৰ্ড অংশ হ'ল অন্যান্য ছাবজেক্টৰ এইটো যিটো আমি উলিয়ালোঁ থ্ৰী হাণ্ড্ৰেড ইলেভেন বাই ছিক্সটি এতিয়া এই তিনিটাক আমি কি অধ ঊৰ্ধক্ৰমত সজাব লাগে সৰুৰ পৰা ডাঙৰ হয় ঊৰ্ধক্ৰমত সজাব লাগে তাৰ বাবে তিনিওটাৰে ডেনমিনেটৰ সৰ একে বনাব লাগিব সদৃশ ভগ্নাংশ বনাই ল'ব লাগিব ইয়াতে ফাইভ আছে সিক্স আছে সিক্সটি আছে বেলেগ বেলেগ আছে তো আমি এই তিনওটার এলসিয়াম আগতে উলিয়াম লখাগু সেইটোৱে হব আমাৰ তিনিওটাৰে ভ্যালু ফাইভ সিক্স আর সিক্সটি ৰাইট তো এই তিনওটার এলসিয়াম উলিয়ালে আমি কিমান পাম ফাইভে ছিক্সটি হৰণ কৰা যায় সিক্সে দিয়ে ছিক্সটি হৰণ কৰা যায় গতিকে সিক্সটিয়ে হৈ যাব আমার লখাগু তো লখাগু আমি কি কৰিম প্ৰথমতে এই টু বাই ফাইভ ওৱান বাই ছিক্স এই তিনিটা আগতে চিৰিয়েলি লিখিম থ্ৰী বাই এলেভেন থ্ৰী হাণ্ড্ৰেড ইলেভেন বাই ছিক্সটি সিক্সটি ইকুৱেল দিম দি প্লাই এটা লাইন দিম দীঘলকে এই টু বাই ফাইভ আকৌ এবার লিখিম ইন্টু দিম ইন্টু দিম আকৌ ইকুয়াল ডিপ্লাই প্লাই এই লাইন আমি দিব লাগিব এটা ডিপ্লাই আমি যেহেতুকে এলসিএম সিক্সটি পাইছো সেই সিক্সটি ইয়াতে বহুয়াই দিম অল রাইট এতে লগত কি মাল্টিপ্লাই করলে সিক্সটি হব এই ইয়াতে লিখিম ফাইভ টুয়েলভ যা সিক্সটি টুয়েলভ তলত লিখিলে লিখিব লিখব এতেকে টুয়েলভ টু যা কিমান হল আমার টুয়েণি ফোর হল ওপর নেক্সট আহক আমার 1 বাই সিক্স ইকুয়াল আকো 1 বাই সিক্স লিখিম ইনটু ইনটু দিম এইটো আগতে নিলিখ ইকুয়াল ডিপ্লাই এইটো লাইন দি আগতেই সিক্সটি লিখিম তলত কারণ তিনওটার তলত আমার সিক্সটি এলসিএম এল 60 অলরাইট টু সিক্সটি এই 6 এর লগত কি মাল্টিপ্লাই করলে সিক্সটি এইটো ইয়াতে লিখিম 6 টেন টেন তলত লিখিলে ওপর লিখিব লাগিব তে 1 টেন যার টেন রাইট হোক নেক্সট 3 বাই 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 লিখিম এটা লাইন দিম দীঘলকৈ আকৌ ইকুৱেল দি প্লাই এই তলতটো লিখিম ছিক্সটি ছিক্সটিৰ লগত কি মাল্টিপ্লাই কৰিলে ছিক্সটি হ'ব এইটো ওৱান এই ওৱান তলতো লিখিম ওপৰত লিখিম এতিয়া থ্ৰী হাণ্ড্ৰেড ইলেভেন ইন্টু ওৱান ইকুৱেল থ্ৰী হাণ্ড্ৰেড ইলেভেন হ'ব এইটো ওৱান টেন যে টেন হৈছে ৰাইট এতিয়া চাওক তলৰ তিনিটা যেতিয়া ছেইম হ'ব ছিক্সটি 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 এতিয়া ওপৰতটো যিটো ডাঙৰ সেইটোৱে আমাৰ ডাঙৰ ওপৰত চাওক কোনটো ডাঙৰ হৈ আছে থ্ৰী হাণ্ড্ৰেড ইলেভেন আমার কি হয়ে আছে ডর হয়ে আছে আটাইত সরু কিন্তু টেন বাই সিক্সটি তো আমি যেহেতুকে ঊর্ধ্বক্রমত সজাম আটাইতক সরতো আগত লাগে টেন বাই সিক্সটি ইজ লেস দেয় ডরতো কি হয়ে আছে আমার টু টুয়েটি ফোর বাই সিক্সটি ইজ লেস দেয় ডর কি আছে থ্রি হান্ড্রেড ইলেভেন রাইট তো এতেকে যেহেতুকে এই আমার ইকুইভেলেট ভেলু আমার অরিজিনাল ভেলু লাগবে টেন বাই সিক্সটিকর হয়েছে ওয়ান বাই সিক্সরপরাছে ইজ লেস দেন টুৱেণ্টি ফ'ৰ বাই ছিক্সটিকৰ পৰা আহিছে এইটো আহিছে টু বাই ফাইভৰ পৰা ত' আমি টু বাই ফাইভ লিখিম ইজ লেছ দেন থ্ৰী হাণ্ড্ৰেড ইলেভেন বাই ছিক্সটিকৰ পৰা আহিছে থ্ৰী হাণ্ড্ৰেড ইলেভেন বাই ছিক্সটিৰ পৰাই আহিছে হ'ল ৰাইট তো এয়া আমাৰ এৰেঞ্জ হৈ গ'ল ঊৰ্ধক্ৰমত এতিয়া আহক ছ'লভ কৰোঁ কুৱেশ্যন নাম্বাৰ ছেভেন অৰ্থাৎ লাষ্ট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছেভেনত কৈছে বিদ্যালয়ৰ আদৰ্শ পঠন প্ৰতিযোগিতাত তিনি মিনিটত উৎপলে নিৰ্দিষ্ট পৃষ্ঠাৰ ফাইভ বাই ছিক্স অংশ আৰু ৰঞ্জুনে সেই একেটা পৃষ্ঠাৰে একে সময়তে টেন বাই ইলেভেন অংশ পঢ়িবলৈ সক্ষম হৈছিল কোনে বেছি পঢ়িছিল এটা প্ৰতিযোগিতাত এটা নিৰ্দিষ্ট সময়ত এটা কিতাপ পঢ়িব দিছিল পঠন তাৰে এজনে পঢ়িলে সেই কিতাপখনৰ ফাইভ বাই ছিক্স অংশ আনজনে পঢ়িলে টেন বাই ইলেভেন অংশ একে সময়তে কোনে বেছি পঢ়িলে সেইটো আমি উলিয়াব লাগে অঁ ৰাইট তো সমাধান কৰিম উৎপলে তিনি মিনিটত পঢ়িছিল ফাইভ বাই ছিক্স অংশ হয়তো আৰু ৰুণজনে তিনি মিনিটত পঢ়িছিল টেন বাই ইলেভেন অংশ এতিয়া কে দুটাৰ পৰা কোনটো ডাঙৰ সেইটো আমি উলিয়াওঁতে কি কৰিব লাগে এই দুটা ছিক্স আছে আৰু টে ইলেভেন আছে এই দুটা ডে ডেন'মিনেটৰ বা হ'ৰ আমি একে বনাই পেলাই সদৃশ ভগ্নাংশ বনাব লাগে তেতিয়াহে ক'ব পাৰোঁ কোনটো ডাঙৰ কোনটো সৰু অঁ ৰাইট তো আমি কি কৰিম প্ৰথমতে আগৰ নিয়মটো নিশ্চয় মনত আছে যে আমি প্ৰথমতে এই অংশ দুটা লিখিম ফাইভ বাই ছিক্স আৰু তলত লিখিম টেন বাই ইলেভেন ইকুৱেল দিম ইয়াতে এটা লাইন দীঘলকৈ দিম ফাইভ বাই ছিক্স আকৌ লিখিম এতিয়া কে কথা এটা আছে যে আমাৰ এই ছিক্স আৰু ইলেভেন এই দুটাৰ এলচিয়াম ছিক্স আৰু ইলেভেনৰ লখাগু বা এলচিয়াম উলিয়াব লাগিব যিহেতুকে ইলেভেন এটা কি মৌলিক সংখ্যা আৰু এটা মৌলিক সংখ্যা আৰু এটা যৌগিক সংখ্যাৰ মাজত যেতিয়া আমি এলচিয়াম উলিয়াম এই দুটাৰ পূৰণ কৰিলে হৈ যায় আমাৰ ইলেভেন ছিক্স ছিক্সটি ছিক্স হ'ব এল এলচিয়াম টো বা লখাগুটো তো আমি জানো যে ইকুৱেল লাইন দি পেলাই এটা দীঘলীয়া লাইন দিব দি প্লাইচ ছিক্সটি ছিক্স তলত লিখিব কাৰণ আমাৰ এলচিয়াম টো ছিক্সটি ছিক্স পাইছোঁ এতিয়া এই ইলেভেনৰ লগত এইখিনি কিন্তু আগতে নিলিখিব এই ইলেভেনৰ লগত ছিক্সটি ছিক্স মাল্টিপ ডিভাইড ডিভাইড কৰিব অৰ্থাৎ বা ছিক্সৰ লগত কি মাল্টিপ্লাই কৰিলে ছিক ছিক্সটি ছিক্স হ'ব সেইটো আমি ইয়াতে লিখিব লাগে ছিক্সৰ লগত ইলেভেন মাল্টিপ্লাই কৰিব লাগিব ইলেভেন তলত লিখিলে আমি ওপৰতো লিখিব লাগিব অল ৰাইট এতিয়া হওক টেন বাই ইলেভেন আকৌ আমি টেন বাই ইলেভেন লিখিম দীঘলকৈ লাইন দিম ইন টু ইনটু লিখিম আকৌ এটা লাইন দি পেলাই তলত ছিক্সটি ছিক্স লিখিম এতিয়া ইলেভেন কিমান যা ছিক্সটি ছিক্স হ'ব ইলেভেন ছিক্স যায় ছিক্স আমি তলতো লিখিলেও ওপৰতো লিখিব লাগিব অল ৰাইট এতিয়াকৈ আমি ওপৰত যিখিনি মাল্টিপ্লাই আছে ফাইভ ইলেভেন যা ফিফটি ফাইভ আৰু টেন ছিক্স যা ছিক্সটি হ'ব এতিয়া ডাঙৰ কোনটো হ'ল ছিক্সটি বাই ছিক্সটি ছিক্স ছিক্সটি বাই ছিক্সটি ছিক্স ইজ গ্ৰেটাৰ দেন ফিফটি ফাইভ বাই ছিক্সটি ছিক্স এতিয়া আমি অৰিজিনেল ভেলুৰা লিখিব লাগিব ছিক্সটি বাই ছিক্সটি ছিক্সৰ পৰা আহিছে টেন বাই ইলেভেনৰ পৰা আহিছে এইটোৰ পৰা আহিছে আৰু ফিফটি ফাইভ বাই ছিক্সটি ছিক্স আহিছে ক'ৰ পৰা এই ফাইভ বাই ছিক্সৰ পৰা ত' টেন বাই ইলেভেন কাৰ অংশ আছিল টেন বাই ইলেভেন আছিল ৰুণজোনৰ অংশ ই ডাঙৰ আৰু ফাইভ বাই ছিক্স সৰু অৰ্থাৎ কম পঢ়িছে কোনে কম বেছি পঢ়িছে ৰুণজোনে বেছি পঢ়িছিল অ'ল ৰাইট তো এইখিনিত আমি কুৱেশ্যন নাম্বাৰ ফাইভ ছিক্স আৰু ছেভেনৰ ইংলিছ আৰু এছামিজ দুয়োটা মিডিয়ামে ছ'লভ কৰিলোঁ আজিৰ ভিডিঅ'ত ইমানেই আকৌ লগ পাম নেক্সট ভিডিঅ'ত তেতিয়ালৈকে ধন্যবাদ